গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম টু মাই ব্লগছ। আজি ভাবিলোঁ ব্লগ এটা আৰম্ভ কৰোঁ কাৰণ আজি খ্ৰীষ্টমাছ হয়। মেৰি খ্ৰীষ্টমাছ সকলোকে, বৰদিনৰ শুভেচ্ছা জনালোঁ আৰু আশা কৰোঁ সকলো ভালে আছে, সুস্থ আছে। আৰু সেয়াই ব্লগটো আৰম্ভ কৰোঁ। ৰাতিপুৱা 9টা বাজিছে আৰু আজি চাগে আমি ওলাই যাম ক'ৰবাত গধূলিকৈ। তো ভাবিলোঁ ব্লগ এটা কৰোঁ আৰু আপোনালোকক দেখাওঁ। ক'তনো যাওঁ বিশেষ একো ডিচাইড হোৱা নাই। গুৱাহাটীৰে আমাৰ ঘৰৰ ওচৰৰ ভণ্টি দুজনী আছে, ইয়াতে আছে, মানে দিল্লীতে আছে, তাহাঁতিও আহিব। চ' তাহাঁতকো আমি আমাৰ লগতে যাব তাহাঁতিও। চ' সেয়াই আৰু, গৰম পানী ৰাতিপুৱাৰ আৰু সেয়াই দিনটো আৰম্ভ কৰোঁ। আপোনালোকক দেখুৱাম কি কি কৰোঁ আৰু তেন্তে ভিডিঅ'টো চাই থাকিব। মেৰি খ্ৰীষ্টমাছ টু এভৰিওৱান ওৱান্স এগেইন। গা পা ধুই বিচনা চিচনা পাৰি খোৱা বোৱা হৈ গ'ল, অ'টছ খালোঁ, চাহটা খালোঁ, হৈ গ'ল। এতিয়া ভাবিছোঁ অলপ মেকআপ চেকআপ কৰি লওঁ, কিন্তু তাৰ আগতে কি পিন্ধিম সেইটোতো চাব লাগিব। আজি যিহেতু খ্ৰীষ্টমাছ, চ' কিবা ৰেডতে পিন্ধো নেকি নে গ্ৰীণ? মোৰ এইটো হেৰি এটা আছে, এইটো ৰেড যোনটো মই হেৰিত পিন্ধিছিলোঁ, মোৰ বেচেলৰটোত পিন্ধিছিলোঁ। এইটো এবাৰে পিন্ধা হৈছে, পিন্ধা হোৱা নাই। এইটোৱে পিন্ধো নেকি, চাওঁ। লালিয়া এইটো পিন্ধোনে? মই এটা জেকেটো আছে উইচ ইজ গ্ৰীণ, সেইটো পিন্ধো। এইটো পিন্ধিলে ওপৰতো জেকেট পিন্ধিবই লাগিব, ৰেড কালাৰ জেকেট এটা আছে, এইটোৱে পিন্ধিম। এইটো এটা গ্ৰীণ জেকেট আছে মোৰ ওচৰত, দিছ অৰ দিছ, এইটোকে পিন্ধো ৰেডটো আজি। গ্ৰীণটো বাদ মে পেহনেগা নিউ ইয়াৰ মে। ইয়াৰ তলত বুটছকে পিন্ধি লওঁ নেকি, হোৱাট এভ, ৰেড পিন্ধিম যেতিয়া তাৰ মানে ৰেডটো নজৰ মে ৰাখি মানে থৈ পেলাই মই মেকআপটো কৰি লওঁ। বলক চিম্পল কৰিম, আপোনালোককো দেখাওঁ মইনো কেনেকৈ চিম্পল মেকআপ কৰোঁ। বহুত ইজি, মই একো বিশেষ নলগাওঁ কিন্তু অলপ অলপ লগাওঁ। তো দেখাওঁ বলক, বলক মেকআপটো কৰি লওঁ। চ' মেকআপ টিউটৰিয়েলটো আপোনালোকক মই নেক্সট ভিডিঅ'ত দেখাম। দিছ ইজ মাই লুক, কাৰণ নহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। চ' মেকআপ টিউটৰিয়েলৰ কাৰণে আপোনালোকে নেক্সট ভিডিঅ'টো মোৰ চাব। টিল দেন আপোনালোকে এইটো ভিডিঅ' এনজয় কৰি লওক। চ' আমি ওলালোঁ, কেবত গৈ আছোঁ এতিয়া। ফাৰ্ষ্ট ডেষ্টিনেশ্যন হৈছে ছিলেক্ট চিটি ৱাক, যোনটো আছে আপোনাৰ চাকেটত। লেট চি কি হয়, ভণ্টিকেইজনীও আহিলে, চ' গৈ চাই লওঁ। আমি আহি পালোহি, দেখিছেনে, এয়া চাইবাৰ হাব আহিছোঁ। ছিলেক্ট চিটি ৱাক গৈছিলোঁ কিন্তু যি ভিৰ, এটা সময়ৰ পিছত মানে মানুহ সোমাবলৈ বন্ধ কৰি দিছে। একজনী আমাৰ ছোৱালীকেইজনী, মই যে কৈছিলোঁ ভণ্টি দুজনী আহিব, আৰু চাওঁচোন ইয়াত কি অৱস্থা হয়, সোমাব পাৰোঁনে নোৱাৰোঁ, আগত দেখাই আছোঁ বাৰু আপোনালোকক।
সঁচাকে চাইবাৰ হাবখন বিৰাটেই ধুনীয়াকে সজাইছে। একচুৱেলি ইণ্ডিয়াত থকা নিচিনা লগাই নে কিবা বেলেগ ক'ৰবাত আহি যোৱা নিচিনা লাগিছে, বহুত ধুনীয়াকে সজাইছে। চব বস্তু আছে আৰু ক্ৰাউডটো বহুত বেছি আছিলে, গতিকে সময়বোৰ বহুত জলদি পাৰ হৈ যোৱা নিচিনা হৈছে আৰু এতিয়া সঁচাকে ভোক লাগিছে। চ' লেটছ চেক ইট আউট, কি খাওঁ এতিয়া চাই লওঁ। আমাৰ হৈ গ'ল অলমষ্ট, ঘূৰিলোঁ ফুৰিলোঁ, এতিয়া পেট পূজা KFCৰ আমি মিল বক্স লৈ লৈছো, মিল বক্স মানে বাৰ্গাৰ মিল বক্স আৰু ৰাইচ মিল বক্স লৈ লৈছো, অৰ্ডাৰ ৰেডি ফৰ পেট পূজা, খাই লওঁ তাৰপিছত লগ পাম। ইট ৱাজ ৰিয়েলি এ ভেৰি বিউটিফুল ইভিনিং, বহুত ভাল লাগিলে। কোনোবা যদি গুৰগাঁও বা দেলহিত আছে এতিয়া ডু ভিজিট চাইবাৰ হাব, গুৰগাঁৱত আছে, বহুত ভাল লাগিলে। চ' ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰি দিব আৰু মোৰ চেনেলত যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।